নমস্কার, স্বাগতম জানাইছো সিমি সুমি ফেশ্বন ষ্টাইল ব্লগছলৈ। তো আজি হৈছে বুধবাৰ, আমাৰ ইয়াতে মানে বাসন্তী পূজা চলি আছে। আমি ভাবিছোঁ আজি বাসন্তী পূজা চাবলৈ যাম। আজি বাসন্তী পূজাৰ অষ্টমী, যোৱাকালিও গৈছিলোঁ, ইভিনিং গৈছিলোঁ, কিন্তু ভিডিঅ' কৰা নহ'ল। ভাবিছোঁ আজি ভিডিঅ'টো কৰোঁ এতিয়া, আৰু কালিও যাম বুলি ভাবিছোঁ, কালিও দেখুৱাম। আৰু আজি অষ্টমী যিহেতু আজি দুপৰীয়াই যাম আমি, তো এতিয়া আমি ৰেডি হওঁ, ৰেডি হৈ মেলি আপোনালোকক আকৌ লগ পাই আছোঁ। হাই হাই, এতিয়া আমি ৰেডি হৈ আহিলোঁ। যিহেতু আজি অষ্টমী পূজা, সেইকাৰণে ভাবিছোঁ আজি বগাকৈ পিন্ধোঁ, দিও বগা পিন্ধি লৈছোঁ। আৰু এতিয়া আমি গৈ থাকোঁতে তাত পূজাত দেখুৱাই থাকিম। হ'ব, এতিয়া হ'ব। এতিয়া আমি পূজালৈ আহি পালোঁ। এইখন হৈছে নতুন বাসন্তী পূজা। বাসন্তী পূজা দুখন হয়, এখন পুৰণি আৰু এখন নতুন। এইখন নতুনত আহিছোঁ প্ৰথমতে আমি, ইয়াতে সেৱা জনাই অকণমান চাই লৈ পুৰণখনত গৈছোঁ। এতিয়া নতুন বাসন্তী পূজাৰ পৰা আহিলোঁ। এইখন পুৰণি বাসন্তী পূজা, এইখনত অকণমান টাইম থাকি আমি ঘৰলৈ যাম। এতিয়া আমি চাওমিন খাবলৈ আহিলোঁ। পূজাত বা ক'ৰবাত গ'লে কিবা এটা নোখোৱাকৈ নাহিলে মনটো বেয়াই লাগে, সেইকাৰণে খাব গ'লোঁ আমি। চাওমিন খাই উঠি দুই এটা এটা পান খালোঁ। এতিয়া আমি জিলাপি বা কিবা খোৱা বস্তু লৈ ঘৰলৈ গৈ থাকোঁ। আমি এতিয়া পূজা হৈ যাচে আহি পালোঁ ঘৰ। দুপৰীয়া যে ভালেই লাগে, কিন্তু অকণমান ৰ'দ দিয়ে, সেইটো কাৰণে অলপমান মানে ৰ'দ পালে মাথা বিষ উঠে আমাৰ, সেইটো কাৰণে অলপ দিগদাৰ হয়। কিন্তু মানে ভাল লাগে আৰু দুপৰীয়া যায়, কিবা এটা পূজাৰ পৰিৱেশটো আহে। গধূলি মানে এনেই ফুৰিব যোৱা যেন সেনেকুৱা এটা ভাৱ হয়, কিন্তু আচল মানে দুপৰীয়াহে পূজাৰ মানে ভাৱটো আহে আৰু। পূজা পাঁচদিন হয় ইয়াতে, আৰু এইবাৰ অকণমান ডাঙৰকৈ পাতিছে, মহাৰাজৰ জয়ন্তী কাৰণে অকণমান ডাঙৰকৈ পাতিছে পূজাটো। তো দিক্ষুকো মাতিছে, 31 তাৰিখে দিক্ষুক মাতিছে চাগে। তো একেলগে ভিডিঅ'খিনি আমি একেলগে কৰিম, অহাকালিও চাবলৈ যাম। তো ভিডিঅ'টো একেলগে কৰি দিওঁ, দেখুৱাম আমি। দুখন পূজা হয় দুটা ঠাইত, একে মানে বগৰীহেঁতি ঠাইটোৰ নাম, তো তাতে দুখন পূজা হয়, দুয়ো ঠাইতে মানে এখন নতুন আৰু এখন পুৰণ। কালিও আমি যাম, তো কালি এইখিনিও দেখুৱাম, একেলগে এটা ভিডিঅ' কৰি আপোনালোকক দেখুৱাই দিম। আজি হৈছে নৱমী পূজা, আজি আমি গধূলিয়ে গ'লোঁ পূজা চাবলৈ। লগতে ফাংচনো আছিলে, ফাংচনো চালোঁ অকণমান। প্ৰথমতে নতুনখনতেই গ'লোঁ, তাৰপাছত পুৰণখনত গ'লোঁ। প্ৰথমতে যিহেতু নতুন পূজাখন আছে, সেইকাৰণে নতুনখনতেই যোৱা হয়, তাৰপাছত পুৰণিখনত গৈছোঁ। এইখন নতুন পূজা, এইখন ফিল্ড, ইয়াতে ফাংচনো হৈছিলে।
আচুৰ্য বৰপাত্ৰ আহিছিলে। ফাংচন চাই আহি আমি চাওমিন খাবলৈ সোমালোঁ আৰু এতিয়া আজিলৈ তেতিয়াহ'লে ইমানেই। যদি ভাল পালে ভিডিঅ'টো তেতিয়াহ'লে কমেণ্ট কৰিব আৰু লাইক কৰি দিব আৰু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।